গুৱাহাটীত লোমহৰ্ষক ঘটনা। ঘৰত হত্যা কৰি পেলাই থৈ গ'ল কিশোৰী। হত্যাকাৰীৰ সন্ধানত আৰক্ষীৰ অভিযান। গুৱাহাটীৰ উজান বজাৰত বুধবাৰে পুৱাই সংঘটিত হ'ল এই ভয়ংকৰ ঘটনা। ঘৰত কোনো নথকাৰ সুযোগ লৈ দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ গ'ল কিশোৰীক। কিশোৰীগৰাকীৰ মূৰত প্ৰহাৰৰ চিন স্পষ্ট। কেৱল মূৰতেই নহয়, কেইবা স্থানতো আছে আঘাতৰ চিন। জানিব পৰা মতে, ব্যৱসায়ী পিতৃ মাতৃয়ে পুৱাই ওলাই গৈছিল নিজৰ ৰেষ্টুৰালৈ। ঘৰত সেই সময়ত অকলেই আছিল 14 বছৰীয়া ডিম্পল কমাৱত নামৰ দুৰ্ভগীয়া কিশোৰীগৰাকী। দুপৰীয়া জেঠায়েকে দেখা পায় ডিম্পলৰ মৃতদেহ। জেঠায়েকৰ মতে খোলা আছিল ঘৰটোৰ দুৱাৰ। মৃতদেহৰ কাষত আছিল ছুৰী, প্ৰেছাৰ কুকাৰ, পটাগুটি। আলমিৰাৰ কাপোৰো আছিল লণ্ডভণ্ড। জেঠায়েকে আহিছিলে পেচাব কৰিবলৈ, বাথৰুমত ইয়াতে পেচাব কৰিব আহিছিল। জেঠায়েকেও দোকান দিয়ে, মাহীয়েকেও মাকেও দিয়ে। সেই দোকানত বাথৰুমত আহি দেখা পালে, দেখা পাইহে ক'লে যে আমাৰ ফুচুকি নাই আৰু এনেকৈ। তাই দেখা পালে তেতিয়াহে চিঞৰবাখৰ হৈছে, আমিও গম পোৱা নাছিল। তাই অকলে আছিল যদি, মানে জেঠায়েকৰ ল'ৰাটো আছিলে, তাক থৈ গৈছিলে। সি বিস্কুট আনিব গ'ল, বিস্কুট আনিব যোৱা দেখি মানে তাক সেইখিনি সময়তে মাৰি পেলালে। মৃতদেহৰ ওচৰত প্ৰেছাৰ কুকাৰ আৰু পটাগুটি, প্ৰেছাৰ কুকাৰ আছে, পটাখন আছে, পটাগুটিটো আছে আৰু ছুৰী এখন আছে। ইতিমধ্যে আৰক্ষীয়ে হত্যাকাৰীৰ সন্ধানত আৰম্ভ কৰিছে ব্যাপক অভিযান। স্নিফাৰ ডগ লৈ আৰক্ষীয়ে চলাইছে অভিযান। এতিয়া তদন্তত কি পাইছোঁ নকওঁ, বিকজ উই হেভ এ কাপল অফ লিডছ আৰু ইট ইজ বিং ডান চাইণ্টিফিকেলি। ফৰেনচিক লেবৰেটৰী টীম আহিছে, CID টীম আহিছে, ট্ৰেকাৰ ডগ আহিছে, উইভ গট চাম লিডছ। এতিয়া একো নকওঁ, উই হেভ চাম আইডিয়া, লেট আছ ৱৰ্ক অন ইট, ইন এ কাপল অফ ডেজ উইল গেট বেক টু ইউ। উল্লেখ্য যে উজান বজাৰত বিগত 4 বছৰ ধৰি ভাড়াতীয়াৰূপে বসবাস কৰি আছিল পৰিয়ালটো। ইফালে ঘটনা সংঘটিত হোৱাৰ সময়ত দুজন যুৱকে অঞ্চলটোত এটা বেচৰকাৰী সংস্থাৰ নামত চান্দা তুলি আছিল বুলিও একাংশই উল্লেখ কৰিছে। এতিয়া প্ৰশ্ন হয়, এয়া হত্যা নে আন কিবা? কেতিয়া সুৰক্ষিত হ'ব নাৰী? মহানগৰত দিন দুপৰতে সংঘটিত হোৱা এই ভয়াৱহ ঘটনাই এনে বহু প্ৰশ্নৰ উদ্ৰেক ঘটাইছে। ভিডিঅ' জাৰ্নেলিষ্ট ঋতুৰ সহযোগত দীপাঞ্জলি শৰ্মাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।